আজিৰ পৰা উপলব্ধ হৈ গৈছে আমাৰ ডিমোত সেকেন্ড হ্যান্ড মোবাইল আৰু গতে প্ৰতিটো মোবাইলতে আছে আকৰ্ষণীয় উপহাৰ। নমস্কাৰ, আছো ডিমো শিৱসাগৰ আৰু মই আজি লৈ আহিছো ডিমোৰ এখন খুব পুৰণা মোবাইল ৰিপেয়াৰিং শ্বপলৈ আৰু তেওঁলোকে খুব ধুনীয়া ধুনীয়া কিছুমান সুবিধাও আমাৰ কাৰণে লৈ আহিছে। সনা মোবাইল ৰিপেয়াৰিং চেণ্টাৰ চাওকচোন, অল কাইণ্ড অফ মোবাইল সেল এণ্ড সাৰ্ভিস এণ্ড এসেসৰিজ এনে পোৱা যায়। এইকেইটা হৈছে ফোন নাম্বাৰ। মই এইফালে ভিতৰলৈ যাম আৰু পৰিৱেশটো বাহিৰৰ পৰা দেখাই দিছো আৰু ডিব্ৰুগড় ফালৰ পৰা আহিলে আপোনালোকে এইফালে HDFC বেংক ডিমো তাৰ একদম সাইডতে আছে আৰু যদি শিৱসাগৰ ফালৰ পৰা আহে তো ডিমো SBI পাৰ হৈ আপোনালোকে লেফট সাইডে পাই যাব আপসালা মোবাইল ৰিপেয়াৰিং চেণ্টাৰ। মোৰ এখন খুব পুৰণা মোবাইল ৰিপেয়াৰিং চেণ্টাৰ আৰু তেওঁলোকে আমাৰ কাৰণে বৰ ধুনীয়া ধুনীয়া কিছুমান সুবিধা লৈ আহিছে যিখিনি মই এতিয়া কম আৰু এতিয়া ভিতৰলৈ সোমাই আহি দোকানৰ অনাৰক লগ পাইছো। নমস্কাৰ, মোৰ নাম জাকিৰ আলী আৰু দোকান প্ৰায় 20 বছৰমানৰ পৰা আমি কৰি আছো। ইয়াতে স্পেশালি আপোনালোকৰ মোবাইল ৰিপেয়াৰিংৰ কাম হয়। মোবাইল ৰিপেয়াৰিং হয়। তাতে মানে সেকেন্ড হ্যান্ড মোবাইল পটো নতুনকে কৰিছে আপোনালোকে। চাওকচোন ডিমোবাসীৰ কাৰণে ভাল খবৰ, আমাৰ কাৰণে ভাল খবৰ। তেওঁলোকৰ ইয়াতে মানে এতিয়াৰ পৰা সেকেন্ড হ্যান্ড মোবাইল আমি ল'ব পাৰিম ন। আজি কাস্টমাৰো আহিছে চাগে, তেওঁলোক আহিছে কাস্টমাৰ ল'বলৈ। মই দেখাম চাওকচোন। মই প্ৰথম দেখাই দিছো পৰিৱেশ। ইয়াতে আপোনালোকে মোবাইলৰ পাৰ্টস পাব, যদি মোবাইল কিবা বেয়া হৈছে তেওঁলোকে ঠিক কৰি দিব। তাৰ লগতে এতিয়াৰ পৰা চাওকচোন ধুনীয়া ধুনীয়া সেকেন্ড হ্যান্ড মোবাইল ইয়াৰ পৰা ল'ব পাৰিব। বিহু আৰু নিউ ইয়ৰৰ কাৰণে কিবা অফাৰ লৈ আহিছে, সেইখিনি অলপ পিছত কম। ফাৰ্ষ্ট কাস্টমাৰ নে? হয়, মই লাকি মানে তেওঁ হৈছে তেওঁলোকৰ দোকানৰ ফাৰ্ষ্ট কাস্টমাৰ আজি ন। তেওঁ এতিয়া মোবাইল ল'ব। ক'ৰ পৰা আহিছা তুমি? ঘৰাতৰ পৰা আহিছা। আৰু ইয়াতে কি মোবাইল ল'লা এতিয়া? এইটো মোবাইল লৈছা ন। তেওঁ হৈছে চাওকচোন একদম সেকেন্ড হ্যান্ড মোবাইলৰ ফাৰ্ষ্ট কাস্টমাৰ। মোৰ আজি লাকি মানে দেই। আৰু তাৰ লগত গিফ্টটো আছে ন। চাওকচোন আপোনালোকে ইয়াৰ পৰা মোবাইল ল'বলৈ এনেকুৱা ধুনীয়া ধুনীয়া গিফ্টটো পাব, তেওঁলোকে দি আছে আমাৰ বিহু আৰু নতুন বছৰৰ কাৰণে। ফাৰ্ষ্ট কাস্টমাৰ মোবাইল ডেলিভাৰী হৈ গ'ল। মই দেখাই দিছো তেওঁলোকে খুব ধুনীয়াকৈ সেকেন্ড হ্যান্ড মোবাইল ডিসপ্লে কৰি ৰাখিছে আৰু আজিৰ পৰা ডিমোটো পাই যাব সেকেন্ড হ্যান্ড মোবাইল আৰু তেওঁলোককো লগ পাব। তেওঁলোক ইয়াৰে ষ্টাফ হয়। প্ৰায় 20 বছৰ তেওঁলোকে মোবাইল ৰিপেয়াৰিংৰ ক্ষেত্ৰত কাম কৰি আছে। মোৰ বহুত মানুহক মোবাইল ভাল কৰি দিছিলে ন আৰু এতিয়া তেওঁলোকে আমাৰ কাৰণে সুবিধা লৈ আহিছে সেকেন্ড হ্যান্ড মোবাইলৰ সুবিধা। নামটো কি আছিলে? সৰিফুল হুছেইন। আৰু এইফালে আইনুল আলী। কি হয় ইয়াতে? ইয়াত আপোনাৰ যিকোনো মোবাইলৰ ৰিপেয়াৰিং মানে ধৰক সফটৱেৰ কৰা হয় আৰু যি ফল্ডাৰ বেয়া হৈছে বা আৰু যিকোনো মোবাইল মানে যেনেকুৱা ধৰণৰ প্ৰব্লেম হ'লে আপোনালোকে সলভ কৰি দিব। ডিসপ্লে বেয়া হ'ল, কিবা হ'ল, আপোনালোকে তাৰ এটা পাৰ্টসো পাই নিয়ে। সেকেন্ড হ্যান্ড মোবাইল আজিৰ পৰা ইয়াতে পাই যাব। আৰু এতিয়া সেকেন্ড হ্যান্ড মোবাইলবোৰ আপোনালোকে ইয়াতে কিমানৰ পৰা ষ্টাৰ্ট হৈ গৈছে? 5000 টকাৰ পৰা ষ্টাৰ্ট। 5000ৰ পৰা সেকেন্ড হ্যান্ড মোবাইল পাই যাব। আমি যেতিয়া আপোনালোকৰ ইয়াৰ পৰা এনেকুৱা সেকেন্ড হ্যান্ড মোবাইল ল'ম, ইয়াত কিবা ওৱাৰেণ্টি থাকিব নেকি? ওৱাৰেণ্টি 3 মান্থছৰ থাকিব। ৰিপেয়াৰিং কৰা হ'ব। 3 মান্থছৰ ৰিপেয়াৰিং ওৱাৰেণ্টি। ডিসপ্লে যদি কেনেবাকৈ ভঙা হয় তেতিয়া আৰু ৰিপেয়াৰিং নহ'ব ন। যদি ধৰক বাকি কিবা প্ৰব্লেম হয় আপোনালোকে ৰিপেয়াৰিংৰ ওৱাৰেণ্টিটো দিব। প্ৰথম 5000 টকাত কেনেকুৱা মোবাইল আছে দেখাম। স্যামসাং পাব। স্যামসাং গ্যালাক্সি A50 5000 টকাত পাব। ইয়াৰ লুক চক, কেমেৰা কোৱালিটি চক, ডিসপ্লে খুব ধুনীয়া হৈ আছে। চাওকচোন কেমেৰা ফটোখন মাৰি দেখাব এইফালে। কেমেৰা কোৱালিটি চক, সেলফিও মাৰিছে ধুনীয়াকৈ। এইবোৰতে পাই যাব 3 মান্থৰ ৰিপেয়াৰিং ওৱাৰেণ্টি। 5300। এইটো কি হয়? Vivo V11 Pro। Vivo V11 Pro চক অন কৰি দেখাইছে ধুনীয়াকৈ। চাওকচোন কণ্ডিশ্যন কিমান ধুনীয়া হৈ আছে। চাওক এনেকুৱা খুব ধুনীয়া ধুনীয়া কণ্ডিশ্যনৰ মোবাইল তেওঁলোকে ৰাখিছে। তাৰ লগতে ডিসপ্লেখন চক কিমান ধুনীয়া হৈ আছে আৰু এইটো পাই যাব আপোনালোকে মাত্ৰ 5300 আৰু আছে 3 মান্থ ৰিপেয়াৰিং ওৱাৰেণ্টি। 4G সব এভেইলেবল আছে আপোনাৰ। 5G 4G সব মোবাইল এভেইলেবল হৈ আছে ন। আৰু এইটো কি হয়? আৰু Realme হয়। Realme আপোনাৰ এইটাই হয় 6500 আছে। 6500 কণ্ডিশ্যন ভাল হৈ আছে, ডিসপ্লে ভাল হৈ আছে। চাওকচোন ফটো ফটো মাৰি দেখাইছে। দামটো লিখিতে যাতে ফিক্স নি আপোনালোকৰ? ফিক্স প্ৰাইচ। এই আপোনালোকৰ পৰা এতিয়া আমি এনেকুৱা এটা সেকেন্ড হ্যান্ড মোবাইল ল'বলৈ আহো, বিহু অফাৰটো কি দি আছে? গিফট এটা দি আছে আপোনাৰ, নেকবেণ্ড এটা দি আছে। এইটো মানে ফ্ৰী পাব ন। যেতিয়া আমি আপোনালোকৰ পৰা মোবাইল ল'ম তেতিয়া এইটো আপোনালোকে তাৰ লগত ফ্ৰী দিব। এইটো এটা Reno 5 Pro ন? Reno 5 Pro কাৰ্ভ ডিসপ্লে হয়। কাৰ্ভ ডিসপ্লে হয়, 5G মোবাইল হয়। 5G মোবাইল। এইটো দাম আছে আপোনাৰ 15000। 15000 5000 টকাৰ পৰা ষ্টাৰ্ট হৈ গৈছে। তেওঁলোকক যেনেকুৱা দামৰ লাগে আৰু ন। এইটো চক এটা কাৰ্ভ ডিসপ্লে হয়, 5G মোবাইল Reno। খুব ধুনীয়া কণ্ডিশ্যন হৈ আছে। কেমেৰা কোৱালিটি খুবেই ভাল। চাওকচোন কেনেকুৱা ধুনীয়াকৈ চেলফি মাৰি দেখাইছে ধুনীয়াকৈ। গোটেইখিনি কণ্ডিশ্যন ভাল হৈ আছে। এনেকুৱা মোবাইলো পাই যাব আৰু এনেকুৱা মোবাইল এইটো পাই যাব 15000 টকাত। তাৰ লগতে যদি এতিয়া 15000 টকাৰ যেতিয়া এইটো ল'বলৈ আহিব তাৰ লগতে এনেকুৱা চকবোৰ ফ্ৰীকৈ এটা তেওঁলোকে গিফ্ট হিচাপে দি দিব। সকলো ধৰণৰ মোবাইলে আমি পাম। আইফোন সকলো ৰাখিব ন। চাওক 5G 4G যেনেকুৱা মোবাইল লাগে কৈছে যে তেওঁলোকৰ ফিউচাৰ প্লেন আছে। আইফোনৰ পৰা আদি কৰি ভাল ভাল যিমানখিনি প্ৰিমিয়াম ছেকশ্যনৰ মোবাইল আছে গোটেইখিনি ইয়াতে এভেইলেবল হ'ব। এইটো এটা ছেকশ্যন। এইটো ছেকশ্যনত তেওঁলোকে মোবাইল ৰিপেয়াৰ কৰে। ক'ৰ পৰা আহিছে? ভীমপুৰা পৰা। মোবাইল বেয়া হ'ল আপোনাৰ? তেওঁ মোবাইলটো কি হৈছিলে দাদা? তেওঁৰ মোবাইলটো ডিসপ্লে চেঞ্জ কৰিবলৈ আছে। ডিসপ্লে চেঞ্জ কৰিবলৈ আছিলে ন। চাওকচোন আৰু তেওঁলোকৰ ইয়াতে দামবোৰ খুব ৰিজনেবল হয়। আপোনালোকে সকলোৱে কাৰণে আহে, তেওঁলোকে খুব ধুনীয়া দামত তেওঁলোকে মোবাইলবোৰ ঠিক কৰি দিয়ে। এতিয়া দাদা এতিয়া ডিসপ্লেটো চেঞ্জ কৰি আছে ন। যোগাযোগ কৰিবলৈ হয় সেকেন্ড হ্যান্ড মোবাইলৰ কাৰণে ফোন নম্বৰটো কৈ দিব পাৰিব নি? নিশ্চয় 700-200-7030 আৰু আমাৰ দাদাৰ নাম্বাৰ ল'ব 700-2691-028।
এই দুটা নাম্বাৰত যোগাযোগ কৰিলে হৈ যাব আৰু ন কৈছে কাষ্টমাৰে যে খুব পুৰণা আৰু তেওঁলোকৰ কামবোৰ খুব ভাল আৰু সেইকাৰণে সকলোৱে আহে আৰু এতিয়া আমাৰ কাৰণে সুবিধা কৰি দিছে ছেকেণ্ড হেণ্ড মোবাইল চাওকচোন আৰু এইফালে আছে দাদাৰ ছোৱালী ন তাই বাৰ্থডেও আছে হেপী বাৰ্থডে দেই হেপী বাৰ্থডে আছে এতিয়া মোক কেক চেক দিব এইফালে আহিছে ধুনীয়াকৈ এই নামটো কি ভণ্টিক লগ পাইছো ভণ্টিৰ নামতে দোকানখন আছে আফচানা ন এই আফচানা ভণ্টিক লগ পাইছে তেওঁ মোক যোগাযোগ কৰিছিলে থেংক ইউ দেই আহি খুব ভাল লাগিছে পাৰ্চন হৈ আছে আৰু পাৰ্চন হৈ আছে চাওকচোন মোবাইল টুকুৰা টুকুৰ কৰি দিছে এয়া এটা চেঞ্জ কৰিবলৈ কিমান টাইম লাগে আপোনালোকৰ ইয়াতে মিনিমাম 10 মিনিট পাৰ্টছবোৰ সব এভেইলেবল হৈ থাকে আপোনালোকৰ সব এভেইলেবল পাব আপোনাৰ ডিমোৰ সৰ্বপ্ৰথম মোবাইল ৰিপেয়াৰিং চেণ্টাৰ এইখনে ন এইফালে দাদা কৰি আছে এইটো এটা প্ৰচেছ চাওকচোন এয়া ধোঁৱা উৰি গৈছে একদম পুৰা ন এইটো কি কৰা বুলি কয় দাদা চাৰ্জিং কানেক্টৰ চেঞ্জ কৰা হৈছে চাৰ্জিং কানেক্টৰটো চেঞ্জ কৰিছে ন এই চাৰ্জিং কানেক্টৰটো বেয়া হৈছে তেওঁলোকে চেঞ্জ কৰি দিয়ে চাওকচোন এনেকৈ তেনেকুৱা যিকোনো এইফালে বহুত মেচিন আছে দেই ইয়াতে সৰু সৰু চাওকচোন এইবোৰ কৰি আছে বেক কভাৰ ধুনীয়াকৈ তেওঁলোকে ৰাখিছে লাগি গ'ল ন দাদা লাগিছে চাওকচোন এনেকৈ খুব ধুনীয়াকৈ তেওঁলোকে ঠিক কৰি দিব আপোনালোকৰ মোবাইল চাওক মই আকৌ এবাৰ দেখাই দিছোঁ খুব ধুনীয়া ধুনীয়া মোবাইল তেওঁলোকে ডিছপ্লে কৰি ৰাখিছে চাওকচোন কিমান ধুনীয়া সুবিধা আমাৰ পৰা আনি দিছে তেওঁলোকৰ ইয়াতে আপোনালোকে আহিলে মোবাইল বেয়া হ'লে ভাল কৰিব পাৰিবই তাৰ খুব ভাল কণ্ডিশ্যনৰ ছেকেণ্ড হেণ্ড মোবাইল কিনিব পাৰিব আৰু তাৰ লগতে পাব এটা ধুনীয়া তেওঁলোকৰ পৰা উপহাৰ বিহুৰ কাৰণে চাওকচোন এয়া মই দেখাই দিছোঁ আমাৰ ডিম্বুত মুকলি হৈ গ'ল আজিৰ পৰা ছেকেণ্ড হেণ্ড মোবাইলৰ এখন খুব ধুনীয়া ষ্ট'ৰ য'ত পাব আপোনালোকে একদম ভাল কোৱালিটিৰ মোবাইল চাওকচোন আপোনালোকে খুব ধুনীয়া দামত তাৰ পৰা কিনিব পাৰিব এই সুবিধা কৰি দিছে আমাৰ সকলোৱে মৰমৰ ডিমোৰ জাকিদাই তেওঁ মোক দোকানত আপোনালোকে মোবাইল ভাল কৰিয়ে আছিলে কাৰণ সকলোৱে চিনি পাওঁ তেওঁ প্ৰায় 20 বছৰ ধৰি আমাৰ মোবাইল ঠিক কৰি আহিছে আমাৰ মোবাইল ভাল কৰি আহিছে তো এতিয়া তেওঁৰ দোকানত পাই যাব গুড কণ্ডিশ্যনৰ ছেকেণ্ড হেণ্ড মোবাইল লগতে প্ৰতিটো মোবাইলৰ লগত এটা খুব ধুনীয়া উপহাৰ তেওঁলোকে দি আছে তেওঁলোকে আহক তেওঁলোকৰ পৰা ধুনীয়া দামত ভাল কণ্ডিশ্যনৰ ছেকেণ্ড হেণ্ড মোবাইল লৈ যাওক থেংক ইউ